Hello everyone. আপোনালোকক স্বাগতম. In this lecture, we are going to study different central government schemes, and this scheme will be very important for the upcoming examinations. Knowledge of the schemes will be required to solve the questions, and not just the current scheme. We are going to cover some important schemes that are being continued from last 1, 2, or from the last years. Okay. And obviously, these budget schemes will also going to be discussed. So আহকচোন আমি start কৰো তেন্তে important central government scheme. আমি সকলোৱে গম পাইছো ইতিমধ্যে মই লেকচাৰটো বহুতবাৰ কৈছো আমি এইটো কি বুলি কওঁ অমৃত কাল বুলি কওঁ ৰাইট নাও এণ্ড আমাৰ আগৰ এটা লেকচাৰত আপোনালোকে দেখিছে অসম গভৰ্ণমেণ্টৰ স্কিমছখিনি কথা মই আলোচনা কৰিছিলোঁ নাও আমি ইউনিয়ন গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিম খিনি ডিছকাছ কৰিম এয়া আপোনালোকে দেখা পাইছে অমৃত কাল এণ্ড ইউনিয়ন বাজেট 2023-24 আৰু ইয়াত টেগটো কি দিছে ইণ্ডিয়া ফাৰ্ষ্ট চিটিজেনছ ফাৰ্ষ্ট ইণ্ডিয়া ফাৰ্ষ্ট এণ্ড চিটিজেন ফাৰ্ষ্ট অ'কে This is the budget of আকৌ এবাৰ কৈ দিছো ইণ্ডিয়া ফাৰ্ষ্ট এণ্ড চিটিজেন ফাৰ্ষ্ট এই টেগবিলাক মনত ৰাখিব নাও এই যে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিম বা ইউনিয়ন গভৰ্ণমেণ্ট স্কিম ইয়াত সপ্তঋষি এই টাৰ্মটো উল্লেখ কৰা দেখা পোৱা গৈছে নাও এই সপ্তঋষি মানে কি বা সপ্তঋষি মানে কি সপ্তঋষি মানে হৈছে বা সপ্তঋষি মানে হৈছে 7 প্ৰায়ৰিটিজ মানে 7টা বেলেগ বেলেগ এৰিয়া বা 7টা ডিফাৰেণ্ট প্ৰায়ৰিটিজ যাৰ ওপৰত এই স্কিম বিলাক অনা হৈছে and these 7 different priorities are like inclusive development reaching the last mile youth power financial sector green growth unleashing the potential infrastructure and investment. I'm repeating again, inclusive development, reaching the last mile, youth power, financial sector, green growth, unleashing the potential, infrastructure and investment. এই যে অমৃতকালত আমাৰ ভিজনে ৰখা হৈছে কি ইকনমিক এম্পাৱাৰমেণ্ট অফ ওমেন মানে মহিলাসকলৰ এম্পাৱাৰমেণ্ট কৰাত ইকনমিক এম্পাৱাৰমেণ্ট কৰাত বা স্বাৱলম্বিতাটো অনাটোত গুৰুত্ব দিয়া হৈছে দেন গ্ৰীণ গ্ৰউথ মানে আমি সকলোৱে বুজো কিহৰ কথা আমি কৈছো দেন টুৰিজিম দেন PM বিশ্বকৰ্মা কৌশল সন্মান এই PM বিশ্বকৰ্মা কৌশল সন্মান আমি লাষ্ট কোনোবা এটা ক্লাছৰ মানে আমি যেটো আমাৰ জ্ঞান সিৰিজ এপিসোডটো চলি থাকে তাতো আমি ডিসকাস কৰিছো সো এই হৈছে ট্ৰান্সফৰ্মেটিভ অপৰচুনিটিজ ডিউৰিং দা অমৃত কাল সো ভিজন আমাৰ কি আছিল অপৰচুনিটিজ ফৰ সিটিজেনছ স্পেশালি দা ইয়থ মানে যুৱসকলক বেছিকৈ গুৰুত্ব দি পেলাই এই স্কিমখিনি অনা হৈছে আপোনালোক সকলোৱে জানে যে আমাৰ এতিয়া ইয়ং ডেমোগ্ৰাফিক পিৰিয়ড চলি আছে আমাৰ যিটো ৱৰ্কিং এজ পপুলেশ্যন এতিয়া ক'বলৈ গ'লে বহুত বেছি হৈ আছে বহুত বেছি হৈ থকা মানে এটা ভাল ৱৰ্কিং আমাৰ যিখিনি ৱৰ্কিং এজ পপুলেশ্যন হয় সেইখিনি যদি বেছিকৈ থাকে অবভিয়াছলি আমাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত বেছি অৰিহণা যোগাব পাৰিব তেওঁলোকে সো সেইটো কাৰণে আমি এই স্কিমটোৰ প্ৰথম ভিজনটোৱে ৰাখিছো ইয়থসকলৰ ওপৰত বেছিকৈ গুৰুত্ব দি then strong impetus to growth and job creation, then strengthening macroeconomic stability. So আমি গম পালো সপ্তঋষি মানে হৈছে 7 priorities. এই টাৰ্ম গিটা ভুলতো নাপাহৰিব কাৰণ আপোনালোকে APSC মেইনছ যিসকলে লিখিছে গম পাইছে যে কেনেকৈ আমি এইখিনি ইউজ কৰিবলগীয়া হয় মুখ্য আমাৰ যিখিনি এৰিয়া যেনেকৈ ইনক্লুসিভ ডেভেলপমেণ্ট মানে হৈছে সকলো কাৰণে সকলোলৈ বিকাশ বা সকলোৰে বিকাশখিনি সকলোৰে হ'ব লাগে সেইটো ওপৰত গুৰুত্ব দিয়া হয় ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ইনভেষ্টমেণ্ট আমি জানো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিবৰ কাৰণে আমি গতি স্কিম আনিছো দেন ফাইনেন্সিয়েল চেক্টৰটোত চাবই লাগিব কাৰণ ফাইনেন্সিয়েল চেক্টৰ অৰ ইউ কেন চে ইকনমি ইজ দ্য বেক বোন ৰাইট দেন ইয়থ পাৱাৰ ইয়ং ডেমোগ্ৰাফিক আছে আমাৰ দেন ৰিচিং দ্য লাষ্ট মাইল একেবাৰে যিসকল পিছপৰা বা একেবাৰে ক'বলৈ গ'লে আমি যদি কওঁ গাঁৱৰ একেবাৰে শেষৰ ঘৰ বিকাশটো এনেকুৱা হ'ব নালাগে যে অকল গাঁৱৰ সন্মুখৰ ঘৰ
সকলো লাষ্টলৈকে মানে মই এইটো ক'ব বিচাৰিছো যিসকল একেবাৰে পিছপৰা জনজাতি হওক বা যিসকল একেবাৰে পিছত আছে সেই সকলোকে আমি ইয়াক আনিব লাগিব অকল ট্ৰাইব বুলি ক'লেই নহ'ব আমি PVTG ক'লে TG মানে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপকো ইয়াত ইনক্লুড কৰিব লাগিব মানে সেয়াই আহি পৰিব আপোনাৰ ৰিচিং দ্য লাষ্ট মাইলত দেন আনলিজিং দ্য পটেনচিয়েল যিখিনি পটেনচিয়েল এতিয়াও আনটেপ হৈ আছে সেইখিনি টেপ কৰিব লাগিব দেন গ্ৰীণ গ্ৰথ অভিয়াছলি আমাৰ যেতিয়া এনভাইৰনমেণ্টটো ভাল হৈ থাকিব আমাৰ যদি পৰিৱেশ ঠিকে থাকিব তেতিয়াহে আমি সেই ডেভেলপমেণ্টৰ পৰা এটা সুচাৰু ফল পাম আৰু ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব আমাৰ আগৰ জেনেৰেশ্যন কাৰণেও সেইখিনি ভাল হ'ব ৰাইট নাও যদি কিছুমান ইম্পৰ্টেণ্ট আৰ্টিকলৰ কথা কওঁ বাজেট উল্লেখে তেনেহ'লে প্ৰথমটো আহিব 112 আৰ্টিকল 112 According to Article 112 of Indian Constitution, the annual financial statement is a statement of the estimated receipts and expenditures of the government for a particular year. মনত ৰাখিব এই বাজেট শব্দটো উল্লেখ নাথাকিলেও আমাৰ এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট এই পাৰ্টিকুলাৰ টাৰ্ম এটা উল্লেখ আছে 112 নম্বৰ আৰ্টিকল তাকেই আমি বাজেট বুলি জানো ৰাইট যদিও ডাইৰেক্টলি ইয়াত মেনশ্যন Then the receipts and the expenditures are shown on the three parts. Consolidated Fund of India and the Public Account of India, Article 266. Contingency Fund of India, Article 267. মনত ৰাখিব Consolidated Fund, য'ৰ পৰা আমাৰ বেছিখিনি যিমানখিনি ডেভেলপমেণ্টেল পাৰ্পজ হয় বা যিখিনি খৰচ পাতি হয় সেইখিনি আমি মেক্সিমাম কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা আনো আৰু সেয়া আহি পৰে আৰ্টিকল 266 সাব ক্লজ 1 আণ্ডাৰত পাব্লিক একাউণ্ট অফ ইণ্ডিয়া দেন কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া সেইটো আহি পৰে আপোনাৰ 267 হয় আৰ্টিকল 267 আণ্ডাৰত আছে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া যাৰ ফাণ্ডখিনি আমি ইমাৰ্জেঞ্চিৰ কাৰণে বেছিকৈ ইউজ কৰোঁ This is prepared by the Department of Economic Affairs, Ministry of Finance for the fiscal year that runs from 1st April to 31st March. So it is, মানে এই যে বাজেটখনৰ কথা আমি যে কৈছো এইটো কিহৰ আণ্ডাৰত পৰিছে কোনটো মিনিষ্ট্ৰি আণ্ডাৰত পৰিছে সেইটো মনত ৰাখিব মিনিষ্ট্ৰি অফ ফাইনেন্স আৰু ডিপাৰ্টমেণ্টটো হৈছে ডিপাৰ্টমেণ্ট অফ ইকনমিক এফেয়াৰ্ছ আৰু এইটো আমাৰ ফিস্কেল ইয়াৰটো ৰান হয় মানে ফিস্কেল ইয়াৰটো কোনৰ পৰা কেতিয়ালৈকে হয় 1st এপ্ৰিলৰ পৰা 31st মাৰ্চলৈকে এয়া দেখিছে আপোনালোকে ইউনিয়ন বাজেট ইজ প্ৰেজেন্টেড then general discussion on union budget in both Lok Sabha and Rajya Sabha then House adjourns for a few weeks standing committee scrutinize individual ministries demand for grants detailed discussion and voting on certain ministries demands for grants in Lok Sabha then demand for grants in remaining ministries are voted upon together then appropriation and finance bills pass মানে কি বুজি পালে প্ৰথমতে প্ৰেজেন্ট কৰা হল বাজেটখন সেই বাজেটখনৰ ওপৰত ডিসকাশন হয় লোকসভা ৰাজ্যসভা কিছুমানৰ ওপৰত ভোটিং কৰা হয় গ্ৰান্টখিনি তেনেকৈ দিয়া হয় তাৰ পিছত আমি পাওঁ appropriation and finance bills সেইখিনি পাস হয় so budget finance bill get parliamentary permission to collect the taxes then এইটো হৈছে আমাৰ কি কনসলিডেটেড ফাণ্ড অফ ইণ্ডিয়া সেইখিনিত আহি গৈছে এই taxes খিনি now তাৰ পৰা আমি কৈছো get parliament permission to take out of cash from consolidated fund of India এই যে consolidated fund of India প্ৰথমে আমাৰ tax খিনি কালেক্ট হৈ পেলাই সেইটো এটা ফাণ্ড হৈছে ৰাইট তাৰ পৰা পইচা উলিয়াবলৈ আমাৰ কি কৰা হৈছে পাৰ্লিয়ামেণ্টাৰী পাৰমিশন হৈছে হেয়াইটো এয়া বাজেট প্ৰেজেন্ট কৰা হৈছে ভোটিং হৈছে এইবিলাক ৰাইট sorry তাৰ পৰা আপোনাৰ appropriation bill আহিল আৰু annual financial statement budget only when parliament pass finance bill government can collect taxes and with appropriation bill government can withdraw money out of CFI মনত ৰাখিব যেতিয়া ফাইনেন্স বিলখন পাস হ'ল আৰু গভৰ্ণমেণ্টে টেক্স কালেক্ট কৰিব পাৰিল দেন এই appropriation বিলৰ সহায়তহে কি কৰিব পাৰে গভৰ্ণমেণ্টে আমাৰ consolidated fund of India that is article 266 clause sub clause 1 এইটো দেখিছে so তাৰ পৰা পইচা উলিয়াব পাৰে আৰু যদি আমাৰ এই ইউনিয়ন বাজেট 2023-24 তাৰ যদি স্পিচ কেটাৰ মনত ৰাখিব সেই স্পিচ খিনি বহুত ইম্পৰ্টেন্ট হয় যিখিনি টাৰ্ম ইউজ কৰে সেইখিনিতো আমি দেখা পাওঁ এক্সাম বিলাকত ডাইৰেক্ট কৰি দিয়ে এবাৰ যেনেকৈ আহিছিলে না
বসুন্ধৰা কুটুম্বকম, ৰাইট? তেনেকে আমাৰ বাসুদেৱা কুটুম্বকম, এইবিলাক ৱৰ্ড বহুত ইম্পৰ্টেণ্ট। চ' হাইলাইটছ কি হয় 2023-24 বাজেট স্পীচৰ? ৰিচাইলিয়েন্স এমিড মাল্টিপল ক্ৰাইচিছ। ৰিচাইলিয়েন্স এমিড মাল্টিপল ক্ৰাইচিছ মানে বহুত যদি ক্ৰাইচিছ হয়, বহুত যদি আমাৰ এনেকুৱা ধৰণৰ প্ৰব্লেমছ আহে বা যিবোৰৰ কাৰণে আমি আকৌ তললৈ গুচি যাবলগীয়া হয়, কিন্তু সেই তললৈ গুচি যোৱাৰ পাছত মানে যদি আমাৰ অলপ পাছ পৰি যোৱা হয়, কিন্তু আকৌ আমি যদি উঠি পেলাই আগৰ অৱস্থালৈ আহিব পাৰোঁ বা আগতকৈ আগুৱাইহে যাব পাৰোঁ, সেই পাৰ্টিকুলাৰ চিটুৱেশ্যনটোক বা সেই পাৰ্টিকুলাৰ কেপাবিলিটিক আমি কওঁ ৰিচাইলিয়েন্স বুলি। Right. The economic growth is estimated at 7%, which is the highest among all major economies, despite the massive global slowdown caused by COVID-19 and Russia-Ukraine war. Then G20 presidency, with the theme of Vasudeva Kutumbakam, India is steering on an ambitious, people-centric agenda to address the global challenges and facilitate sustainable economic development. চ' গম পালে G20 প্ৰেচিডেঞ্চি আমাৰ ইণ্ডিয়াই কৰিছে এইবাৰ, ৰাইট? আৰু তাত আমাৰ মেইন থিম আছিলে বাসুদেৱা কুটুম্বকম, আৰু তাত আমি গোটেই যিমানখিনি গ্ল'বেল চেলেঞ্জেছ আছে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কাৰণে, ইকনমিক ডেভেলপমেণ্টৰ কাৰণে, ছাষ্টেইনেবল ইকনমিক ডেভেলপমেণ্টৰ কাৰণে, সেইখিনি তাৰ মিটিংবিলাকত ডিছকাছ কৰা হৈছে। যদি ইউনিয়ন বাজেট 2023-24 তাৰ মেইন মানে যদি থিমছখিনি কথা ক'বা, তাত যিখিনি উল্লেখ কৰা হৈছে, এইটো উল্লেখ কৰা হৈছে যে এচিভমেণ্ট চিন্স 2014 পৰা এতিয়ালৈকে কিমান এচিভ হৈছে। প্ৰথমেই মেনশ্যন কৰিব লাগিব ফ্ৰম 10th to 5th largest economy in the world within 9 years. যদিও পাৰ কেপিটা ইনকামটো আমি ইয়াত মেনশ্যন কৰিব নিবিচাৰিম, কিন্তু যদি এচিভমেণ্টটোৰ কথা গুৰুত্ব দিওঁ তেতিয়া আমি ক'বই লাগিব যে আমাৰ এতিয়া ইকনমিটো হৈছে 5th লাৰ্জেষ্ট ইকনমি, আৰু সেয়া 9 বছৰতেই সম্ভৱ হৈ পৰিছে। 11.7 crore household toilets under Swachh Bharat mission, 9.6 crore LPG collection under Ujjwala scheme. মনত ৰাখিব, উজ্জ্বলা আৰু উজ্জ্বলা দুটা বেলেগ বস্তু, ৰাইট? উজ্জ্বলা যোজনাত আণ্ডাৰত LPG কালেকশ্যন দিয়া হয়, উজ্জ্বলা, ৰাইট? তাত 9.6 crore LPG কালেকশ্যন ইতিমধ্যে দিয়া হৈছে। 220 crore COVID ভেকচিনেশ্যন of 102 crore person, then 47.8 crore bank accounts under PM Jan Dhan Yojana. PM Jan Dhan Yojana under ইমানখিনি 47.8 crore bank accounts খোলা হৈছে। 44.6 crore persons covered under PM Suraksha Bima and PM Jivan Jyoti Yojana. Suraksha Bima, ৰাইট? জীৱন জ্যোতি এটা ইঞ্চুৰেঞ্চ স্কিম, এটা হৈছে আপোনাৰ লাইফ ইঞ্চুৰেঞ্চ স্কিম, ৰাইট? এটা এক্সিডেণ্ট বাগেৰা এনেকুৱাবিলাক হ'লে, এক্সিডেণ্ট হ'লে কি আমাৰ এটা ইঞ্চুৰেঞ্চ লাগে, ৰাইট? সেইটো, আৰু এটা হৈছে আমাৰ জীৱন জ্যোতি, ৰাইট? মানে গোটেই আমাৰ লাইফ ইঞ্চুৰেঞ্চ স্কিম, এটা এক্সিডেণ্টেল কভাৰেজ স্কিম। চ' তাৰ আণ্ডাৰটো 44.6 crore persons কভাৰ কৰা হৈছে। দেন 2.2 lakh crore cash transferred to over 11.4 crore farmers under PM Kisan Samman Nidhi. ইমানখিনি কেছ ট্ৰেন্সফাৰ কৰা হৈছে। পাৰ কেপিটা ইনকাম মোৰ দেন ডাবল টু ৰুপিজ 1.97 লাখ। হয়, পাৰ কেপিটা ইনকামটো বাঢ়িছে, অবভিয়াছলি আগতকৈ নিশ্চয় বাঢ়িছে, আৰু বৰ্তমান যিটো পাৰ কেপিটা ইনকামটো হৈছে 1.97 লাখ। এইটো বুজি পাইছে ন? প্ৰতিজনে কিমান আৰ্ণ কৰে এনুৱেলি, তাৰ কথা কৈছো আমি। সেইটো আমাৰ ডাবল হৈছে বুলি কোৱা গৈছে। চ' আমি গম পালো অমৃত কাল, এই ৱৰ্ডটো লোৱা হৈছে ক'ৰ পৰা? ভেদিক এষ্ট্ৰলজিৰ পৰা। ই এটা ভাল বা এটা সোণালী কাল হিচাপে ইণ্ডিকেট কৰে। মানে ক'ব লাগিব যে এই অমৃতকালে আচলতে এন এম্পাৱাৰ্ড এণ্ড ইনক্লুচিভ ইকনমিক ওপৰত আমি বেছিকৈ গুৰুত্ব দিম এই অমৃতকালটোত, আচলতে এই সোণালী সময়ছোৱাত। It signifies that coming period in India is going to reach most prosperous with economic growth and social justice. It also described the hope for a better future where India would be self-reliant and fulfill all
of its humanitarian obligation and future prospect. This budget hopes to build on the foundation laid on the previous budgets and the blueprint drawn on India at the rate 100, which envisions a prosperous and inclusive India. আমাৰ আগৰ স্কিমখিনিক ধৰি ৰাখি এতিয়াও নতুন স্কিম অনা হৈছে যাতে আহিবলগীয়া সময়ছোৱা অমৃতকাল মানে যেতিয়ালৈকে আমাৰ ভাৰতৰ 100 বছৰ হ'ব স্বাধীনতা হোৱাৰ এই বছৰ কিমান হৈছে আপোনালোকে গম পাইছে 77 ইণ্ডিপেণ্ডেন্ট ডে কৰিছো আমি অৰ্থাৎ ৭৭ বছৰ অলৰেডি আমি অতিক্ৰম কৰিছো ইণ্ডিপেণ্ডেন্সৰ পাছত ৰাইট 100 বছৰলৈকে এই সময়ছোৱাত আমি আৰু যাতে প্ৰস্পেৰাছ ডেভেলপমেণ্ট আনিব পাৰো তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে এয়া দেখিছে আপোনালোকে আমি ফিস্কেল ডেফিচিটৰ কথা কৈছো ৰাইট ডেফিচিট মানে কি হয় আচলতে আমি খৰচ কৰো আৰু আমি খৰচ কৰাৰ লগতে আমাৰ কি হয় আমাৰ ওচৰলৈ পইচা আহে অৰ্থাৎ এক্সপেণ্ডিচাৰ হয় আৰু ৰিচিভ হয় এক্সপেণ্ডিচাৰ যি খৰচ কৰিছো আৰু ৰিচিভ যিখিনি আমি পাইছো ইনকাম হৈছে চ' এক্সপেণ্ডিচাৰ মাইনাছ ৰিচিভ সেইটোৱে আমাক ডেফিচিটটো দেখুৱায় ৰাইট ডেফিচিট কিমান আমাৰ কম হৈ আছে যদি এক্সপেণ্ডিচাৰ বেছি হয় অবভিয়াছলি এইটো পজিটিভ আহিব আৰু যদি এক্সপেণ্ডিচাৰ কম হয় ইনকাম বেছি হয় মানে ৰিচিভটো বেছি হয় অবভিয়াছলি এইটো আমাৰ ডেফিচিটটো নিগেটিভত আহিব দ্যাটছ এ গুড চাইন নাও total receipts other than borrowings and the total expenditures are estimated at 27.2 lakh crore and 45 lakh crore respectively right then আমি রিসিভ পাইছো কিমান 27.2 লাখ crore expenditure 45 লাখ crore obviously আমাৰ ডেফিচিটে হৈ থাকে কাৰণ আমাৰ ভাৰতখনত obviously আমি কি কৰো ওয়েলফেয়াৰ ইকোনমিৰ ওপৰত বেছি গুৰুত্ব দিও now the net tax receipts are estimated at rupees 23.3 lakh crore and the fiscal deficit is estimated to be 9% of GDP. Fiscal deficit kiman estimated kora hoise 9%. GDP amar GDP 9%. Right. Aru set to benefit the economy because it means more fund available for private players. Ami private players sokolok besi gurutto disu. The government has decided to continue the path of fiscal consolidation, reaching a fiscal deficit of below 4.5% by 25-26. So etia jodio 9% of deficit 9% of GDP হৈ আছে কি fiscal deficit to আমি হেতু কমাই পেলাই 4.5% কৰিবলৈ সিদ্ধান্ত আমি এইম ৰাখিছো 2025-26 ভিতৰত তাৰ কাৰণে আমি obviously fiscal consolidation কৰিবই লাগিব the capital expenditure by the government has been raised to rupees 10 lakh crore. This is more than the double of the amount of money allocated which compared to 2021. Capital মানে আপোনালোকে গম পাইছে যিখিনি আমি দুটা হয় এটা ৰেভিনিউ এক্সপেণ্ডিচাৰ হয় এটা কেপিটেল এক্সপেণ্ডিচাৰত আমি এছেট খিনি বিল্ড কৰো ৰাইট এইটো কাৰণে আমি কেপিটেল এক্সপেণ্ডিচাৰ খিনি ওপৰত বেছি গুৰুত্ব দিছো আৰু এবাৰ 10 লাখ কোটিলৈকে ৰেজ কৰা হৈছে যিটো এমাউন্ট হৈছে আমাৰ আগৰ 2021 তকৈ ডাবলে হৈ গৈছে ৰাইট so capital expenditure is the money that is spent on building productive assets such as like roads bridges power ports কাৰণ এইখিনি হলেহে আমাৰ কানেক্টিভিটি ভাল হ'ব আৰু কানেক্টিভিটি ভাল হলেহে এটা ইকোনমিক ডেভেলপমেন্ট হ'ব থ্ৰু ট্ৰেড right this has a greater return to the economy and every 100 rupees spent leads to a rupees 10 to 50 rupees gain for the economy মনত ৰাখিব কথা এটা আছে যে 100 টকা স্পেন্ড কৰিলে আপুনি 250 টকা গেইন হ'ব right so হেতুকে আমাৰ ধ্যান ৰাখি পেলাই হেতুকে আমাৰ ইম্পৰ্টেন্স ৰাখি পেলাই কি কৰা হৈছে যে আমি ক্যাপিটেল এক্সপেণ্ডিচাৰৰ ওপৰত বেছিকৈ গুৰুত্ব দিছো 100 টকা স্পেন্ড কৰিলে আপোনাৰ কি হ'ব 250 টকা আহিব obviously হেতু কাৰণে আমাৰ ক্যাপিটেল এক্সপেণ্ডিচাৰৰ ওপৰত আমি বেছিকৈ গুৰুত্ব দিম ৰেভিনিউ এক্সপেণ্ডিচাৰ ৰিটাৰ্নস লেছ দেন rupees 100 বাট যদি ৰেভিনিউ হয় ৰেভিনিউ কিন্তু তাতকৈ কমহে আহিব so capital expenditure is the most important thing to be targeted substantial relief in personal income tax এতিয়া কি কৰিছে যে আমাৰ যিখিনি হাৰ্ড ওয়াৰ্কিং মিডল ক্লাস লোক মানুহ আছে বেছিখিনি হেয়াই আছে obviously আমি মিডল ক্লাসৰ ওপৰতে বেছি ভাগ আছো সো সেইখিনি কাৰণে কি অনা হৈছে যে আমাৰ যিখিনি ট্যাক্স আছে no income tax for persons with income up to 7 lakh in the new tax rewind 7 লাখলৈকে কোনো ট্যাক্স নাহিব বা ট্যাক্স দিবলগীয়া নহব standard deduction of rupees 50,000 to salaried people and deduction up to 15,000 for pensioners under new tax regime
Also, reduction of the highest surcharge rate from 37% to 25% under the new tax regime, tax exemption limit on leave encashment on retirement of non-government salaried employees increase to 25 lakh. Our slabs kini 5টালৈ reduce কৰা হৈছে 0 to 3 দেখা পাইছে এয়া আমি কৈছো change of tax structure in new personal income tax regime. So 5টা স্ল্যাব আহি গৈছে 5টা বিভাজন ৰিডিউস কৰা হৈছে এতিয়া কি কৰিছে 0 to 3 নীল 3 to 6 lakh 5%, 6 to 9 lakh 10%, 9 to 12 lakhs 15%, 12 to 15 lakhs 20%, and above 15-30%. So সেইখিনি আমাৰ ইম্পৰ্টেণ্ট পইণ্টছ যিখিনি আমাৰ ইণ্ডিয়ান বাজেটত উল্লেখ আছিল যিখিনি মনত ৰাখিব লাগে ফ্ৰম এক্সাম পইণ্ট অফ ভিউ আহি যাওঁ এতিয়া আমাৰ ক্লাছৰ মুখ্য উদ্দেশ্য that is to discuss about different central government scheme. Now first look at the important central government scheme. We'll discuss some current scheme first. প্ৰথমতে আমাৰ এইবাৰৰ যিখিনি স্কিম আছে সেইখিনি চাই ল'ম তাৰপিছত লাহে লাহে বাকিখিনি ইম্পৰ্টেণ্ট খিনি আমি লৈ আনিম PM বিশ্বকৰ্মা কৌশল সন্মান যাক আমি কওঁ PM বিকাশ বুলি মনত ৰাখিব PM বিশ্বকৰ্মা কৌশল সন্মান মানে হৈছে PM বিকাশ scheme. Under this scheme, artisans are provided financial assistance. The PM Vishwakarma Kaushal Samman scheme will enable artisans to improve their product sale quality and reach and integrating them with the MSME value chain. So PM Vishwakarma Kaushal Samman scheme, PM Vikas scheme, or ইতিমধ্যে মই আগৰ ক্লাছত ডিসকাস কৰিছো এতিয়াও কৈ দিছো যদিও ৰিপিটিশন ৰিভাইজ হৈ গৈছে আপোনালোকৰ ভালেই হ'ব আৰ্টিসান সকল যিসকলে কিছুমান বিশেষ কাম কিছুমান বিশেষ আৰ্ট তেওঁলোকৰ ওচৰত আছে যেনেকৈ আপোনালোকে ক'ব পাৰে আমাৰ নাপিতজন সাপোজ নাপিতজনে কি হ'ব চুলি কটাত তেওঁৰ এক্সপাৰ্টাইজ আছে সাপোজ আপোনালোকে ক'ব পাৰে বেলেগ কিবা এটা বনোৱা ধৰণৰ স্কিলটো আছে কাৰোবাৰ ওচৰত সেইবিলাকক ইম্পৰ্টেন্স দিয়াই পেলাই সেইবিলাক যাতে স্কিম সেইবিলাক যাতে তেওঁলোকৰ স্কিল আৰু ডেভেলপ কৰে তেওঁলোকে তাৰ ওপৰত এই PM বিশ্বকৰ্মা কৌশল সন্মান স্কিম অনা হৈছে দেন আত্মনিৰ্ভৰ হৰ্টিকালচাৰ ক্লিন প্লান্ট program. This scheme will be helping in the availability of quality and disease-free planting material for high-value horticultural crops. এই স্কিমটোত কি কৰা হৈছে যে আমাৰ যিখিনি স্কিম যিখিনি হৰ্টিকালচাৰ ক্ৰপ থাকিব সেইখিনি যাতে ভাল আৰু বহুত হাই কোৱালিটি হয় তাৰ ওপৰত সহায় আগবঢ়োৱা হ'ব যাতে সেনেকুৱা ধৰণৰ কোৱালিটি আৰু ডিজিজ ফ্ৰী প্লান্টিং কৰে এইখিনি আমাৰ এগ্ৰিকালচাৰ এণ্ড কোঅপাৰেটিভছ যিটোখিনি ৰখা হৈছিল যিটো ডমেনৰ আণ্ডাৰ আছিল তাৰ ভিতৰত আহি পৰে আমি মনত ৰাখিব লাগিব এগ্ৰিকালচাৰ এণ্ড কোঅপাৰেটিভছ আমাৰ ইনক্লুচিভ ডেভেলপমেণ্টৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কাৰণ আমাৰ ভাৰতখন এগ্ৰিকালচাৰ প্ৰধান দেশ So more credit to agricultural sector 186 lakh crore in financial year 2022 agricultural accelerator fund to encourage startups in rural areas then Atmanirbhar Bharat horticulture clean plant program to boost production of high value horticulture crops then 20 lakh crore credit for animal husbandry and dairy and fisheries sector, then additional storage capacity for farm produce, support to making India a global hub for millets, no? So দেখা পাইছে আমি এগ্ৰিকালচাৰৰ ক্ষেত্ৰত বহুত পইচা এটা ডাঙৰ বাজেটৰ অংশ ৰখা হৈছে যাতে আৰু এক্সিলাৰেটৰ ফাণ্ড দিয়া হৈছে যাতে ৰুৰেল এৰিয়াত গৈ পেলাই এনেকুৱা ষ্টাৰ্টআপ খোলে যাতে এনেকুৱা ধৰণৰ এগ্ৰিকালচাৰ ৰিলেটেড বা এলিট চেক্টৰ ৰিলেটেড ষ্টাৰ্টআপ বিলাক হৈ উঠে আৰু এইটো কথা ক'লোৱে হৰ্টিকালচাৰ ক্লিন প্লান্ট প্ৰগ্ৰেমত ডিজিজ ফ্ৰী এনেকুৱা ধৰণৰ হৰ্টিকালচাৰ ক্ৰপ প্ৰডিউচ কৰিবলৈ বা হৰ্টিকালচাৰ ক্ৰপ প্লান্টেশ্যন কৰিবৰ কাৰণে গুৰুত্ব দিয়া হৈছে আৰু 20 লাখ কৰোৰ ক্ৰেডিট দিয়া হৈছে এনিমেল হাজবেণ্ডাৰী ডেইৰী আৰু ফিচাৰী চেক্টৰ ৰাইট আৰু শ্ৰী অন্ন এইটো গম পাইছে ষ্টোৰেজ কেপাচিটিটো ফাৰ্ম প্ৰডিউচ যিখিনি প্ৰডিউচ হৈছে ফাৰ্মছত আমাৰ ষ্টোৰেজ কেপাচিটিটো বহুত কম হয় মানে আমি সেইখিনি সঞ্চয় কৰি ৰাখিবলৈ সেনেকুৱা ধৰণৰ ব্যৱস্থা নাই বহুত খেতিয়কৰ ওচৰত চ' সেনেকুৱা ধৰণৰ ষ্টোৰেজ কেপাচিটি বনাবৰ কাৰণে এনেকুৱা আপোনাৰ এই ফাণ্ডখিনি অলপ ইয়াত ইনক্লুড কৰা হৈছে আৰু লগতে শ্ৰী অন্ন এই টাৰ্মটো মনত ৰাখিব মিলেটৰ কাৰণে ইউজ কৰা হৈছে কাৰণ বৰ্তমান মিলেট মিছনৰ আণ্ডাৰত শ্ৰী অন্ন বা মিলেটক প্ৰডাকশ্যনত আৰু মিলেট ইউজৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে then pharma innovation program in the budget 2023 the financial minister proposed to launch a new program
to promote innovation and research in pharmaceuticals that will be taken up through centers of excellence. So এই ফাৰ্মা সেক্টৰত আমাৰ কিহৰ কাৰণে ইম্পৰ্টেন্স দিয়া হৈছে কাৰণ আমাৰ ভাৰতত আমি জানো যে আমি ফাৰ্মা সেক্টৰত বহুত আগবঢ়া কিন্তু তথাপিও কিছুমান বস্তুত কিছুমান প্ৰডাকশ্যনত আমি চাইনাৰ ওপৰত ডিপেণ্ড কৰোঁ সেইখিনি অতৰাবৰ কাৰণে গুৰুত্ব দিয়া হৈছে না এইটো ভালকৈ চাব যে এফৰ্ডেবল হেল্থ ফৰ অল আমাৰ যিটো হেল্থ ছাৰ্ভিচ সকলোৰে কাৰণে কিন্তু সেইখিনি হেল্থ ছাৰ্ভিচটো ইনক্লুচিভ নহয় মানে এফৰ্ড কৰিব নোৱাৰে হাই আউট অফ দ্য পকেট এক্সপেণ্ডিচাৰ হয় মানে বহুত খৰচা আহি পৰে ৰাইট সেইখিনি কম কৰিবলৈ গুৰুত্ব দিয়া হৈছে এনহেন্স হেল্থ এক্সপেণ্ডিচাৰ 2.1% অফ GDP ইন দ্য ফাইনেন্সিয়েল year 2023 right so 2.1% GDP আমাৰ এই হেল্থ এক্সপেণ্ডিচাৰত ৰখা হৈছে then এটা important term from the exam perspective that is sickle cell anemia elimination mission sickle cell anemia elimination mission to be launched then 157 new nursing colleges joint public and private medical research to be encouraged via select ICMR labs and new programs to promote research in the pharmaceuticals to be launched. Pharmaceutical ওপৰত বহুতে গুৰুত্ব দিয়া হৈছে আমি কোভিডৰ সময়তে দেখিছিলো যে কিমান দৰকাৰ হৈ উঠে ফাৰ্মা সেক্টৰটো ৰাইট আৰু ইয়াত এটা সিকল সেল এনিমিয়া এলিমিনেশ্যন মিছন ৰ'ব এইটোৰ ওপৰত ডিছকাছ কৰিম আমি প্ৰথমতে জানকচোন সিকল সেল ডিছঅৰ্ডাৰ মানে কি What are sickle cell disorders? A group of disorders that cause red blood cells to become misshapen and break down. red blood cell RBC বিলাক breakdown হৈ পৰে বা misshape হৈ পৰে সেই ধৰণৰ ডিসঅৰ্ডাৰটোক আমি কওঁ sickle cell disorder বুলি the cells die early leaving a short age of healthy red blood cells and can block blood flow causing pain so বহুত সোনকালে সেল বিলাক মৰি উঠে হেলদি যিখিনি ৰেড ব্লাড আছে RBC আছে তাৰ এজ কম হৈ পৰে তাৰ ফলত ব্লাড ফ্লোটো ব্লক হৈ পেলাই বহুত পেইন লৈ আনে so sickle cell anemia dysfunctional red cells due to abnormal hemoglobinৰ কাৰণে হয় আৰু পাছত গৈ কি হয় blockage of blood vessels causing severe pain or organ damage now আমাৰ ইউনিয়ন বাজেটত কি ৰাখা হৈছে sickle cell anemia elimination mission so this mission is launched to eliminate sickle cell anemia by 2047 target ৰখা হৈছে 2047 অমৃত কাল 100 বছৰ right which will entail awareness creation counseling and universal screening of 7 crore people of up to 40 years age in the affected tribal areas হয় এই বেমাৰটো এই ডিসঅৰ্ডাৰটো ট্ৰাইবেল এৰিয়াখিনিত বেছিকৈ দেখা পোৱা যায় কাৰণে ট্ৰাইবেল এৰিয়াৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে ইয়াত দেখিছে আপোনাৰ মধ্যপ্ৰদেশত এখন পোষ্টাৰ নেশ্যনেল সিকল সেল এনিমিয়া এলিমিনেশ্যন মিছন এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ 1 crore আয়ুষ্মান ভাৰত কাৰ্ড আয়ুষ্মান ভাৰত স্কিম মনত আছে নহয় বহুতবাৰ মই ডিছকাছ কৰিছোঁ আজিও কৰিম চ' আয়ুষ্মান ভাৰত কাৰ্ড স্কিম দিয়া হৈছে যাতে তেওঁলোকে আয়ুষ্মান ভাৰত স্কিমৰ আণ্ডাৰত যিখিনি আমাৰ এমাউণ্ট প্ৰভাইড কৰা হয় বেমাৰখিনি ট্ৰিটমেণ্টৰ কাৰণে সেইখিনি কাৰণে এখন কাৰ্ড যিখনক আমি আয়ুষ্মান ভাৰত কাৰ্ড বুলি কওঁ সেই আয়ুষ্মান কৰোৰ ভাৰত কাৰ্ডখিনি ডিষ্ট্ৰিবিউশ্যনৰ এই দুটা একেলগে লাউঞ্চ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চ' প্ৰপাৰ ট্ৰিটমেণ্ট অফ সিকল সেল পেচেণ্ট স্পেচিয়েল বেনিফিট টু ট্ৰাইবেল কমিউনিটিজ ইমপ্লিমেণ্টেশ্যন ইন 278 ডিষ্ট্ৰিক্টছ অফ 17 ট্ৰাইবেল ডমিনেটেড ষ্টেটছ আমি জানো মধ্যপ্ৰদেশত বা তেনেকে কিছুমান ৰাজ্য আছে য'ত বেছি ট্ৰাইবেল আছে চ' ইয়াত মধ্যপ্ৰদেশৰ কথা কৈছোঁ আমি targeted elimination of new cases of sickle cell disease, distribution of 1 crore physical Ayushman Bharat cards, along with distribution of 3.59 crore digital cards under the Ayushman Bharat Pradhan Mantri Jan Arogya Yojana in Madhya Pradesh. Tamkini mono rakhibo, right? Next, এটা বহুত important scheme, aspirational districts and block program. Aspirational district. আপোনালোকক মই আগতে কৈছো যে আমাৰ 117খন আছিল ৰাইট যদিও তাৰপিছত কিমানখন থাকিলে ৱেষ্ট বেংগলৰ দুখন জইন নকৰাৰ কাৰণে 115খন থাকিলে সেই ডিষ্ট্ৰিক্টবিলাক যিবিলাক বহুত পিছপৰি আছে তাত উন্নতিৰ কাৰণে তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে আৰু যিখিনি সুবিধা লাগে ৰাইট যিখিনি সুবিধা ইন দ্য চেন্স ডেট ডে টু ডে লাইফৰ কাৰণে যিখিনি আমাৰ সুবিধাৰ দৰকাৰ হয় সেইখিনি তাত
আনিবলৈ এই এছপাইৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমটো অনা হৈছিল আৰু এতিয়া বৰ্তমান এছপাইৰেশ্যনেল ব্লক প্ৰগ্ৰেম অনা হৈছে 500খন ব্লকৰ কাৰণে যিটো এছপাইৰেশ্যনেল ডিষ্ট্ৰিক্টৰ ওপৰত আধাৰিত হয় right the government has launched the aspirational blocks program that will provide essential government services across multiple areas like nutrition health agriculture skill development education financial inclusion water resources and basic infrastructure তিনটা core প্ৰিন্সিপল আছে আমাৰ এই এছপাইৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমৰ সেইকেইটা হৈছে কনভাৰ্জেন্স অফ চেন্ট্ৰেল এণ্ড ষ্টেট স্কিমছ which brings together the horizontal and vertical tiers of the government, collaboration among citizens and functionaries of central and state governments, including district teams, that will enable impactful partnerships between government, market, and civil society, then competition among districts driven by spirits of the mass movement. Each district is ranked based on 49 performance indicators identified across the 5 core teams. So, আমাৰ দেখিলো কনভাৰ্জেন্স কৰিবলৈ কোৱা হৈছে সেইখিনি স্কিম যিখিনি এটা সেম টাইপৰ সেম টাইপৰ সুবিধা লৈ আনিছে কলাবৰেশ্যন কৰা হৈছে চেন্ট্ৰেল আৰু ষ্টেটৰ মাজত ৰাইট কম্পিটিশ্যন ডিষ্ট্ৰিক্টবিলাকৰ মাজত কম্পিটিশ্যন এইটো ভাল কম্পিটিশ্যন আমি জানো যে নীতি আয়োগৰ এই স্কিমখিনি সদায় সেনেকুৱা ধৰণৰ কম্পিটিশ্যনখিনি লৈ আনে যিখিনি কাৰণে উভয়ৰে মানে কম্পিটিশ্যন যাৰ মাজত হৈ আছে দুইটাৰে বা সেই গোটেইখিনিৰে কি হয় ভাল হয় মানে গোটেইখিনিৰে ডেভেলপমেণ্ট হয় প্ৰপাৰ ইম্প্ৰুভমেণ্ট আনে সেইটো এইটো নীতি আয়োগৰ মুখ্য উদ্দেশ্য নহয় জানো APSC খিনি দিয়াখিনি সকলোৱে গম পাইছে চাগে এই কুৱেশ্যনটো আপোনালোকে দেখিছিলে ৰাইট চ' এয়া হৈছে এছপাইৰেশ্যনেল ডিষ্ট্ৰিক্ট এনেকৈ হেল্থ নিউট্ৰিশ্যন এডুকেশ্যন এগ্ৰিকালচাৰ এলিড ফাইনেন্সিয়েল ইনক্লুজন স্কিল ডেভেলপমেণ্ট বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো আধাৰত কি দিয়া হয় এটা ইণ্ডেক্স দিয়া হয় Recently, aspirational district or aspirational block program has been launched during the second national conference of chief secretaries held from 5th January to 7th January 2022. এই ব্লক প্ৰগ্ৰেমটো কি হয় মই ক'লো অলৰেডি this is a development it is a development initiative aimed at improving the performance of areas that are lagging on various development parameters announced in this 2022-23 budget initially cover 500 districts across 31 states and union territories which would cover half of these blocks located in 6 states. So, এখন ষ্টেটত বেছি গুৰুত্ব দিয়া হৈছে বা বেছিকৈ ইনক্লুড কৰা হৈছে ছখন ষ্টেটৰ ব্লকবিলাকত সেয়া হৈছে উত্তৰ প্ৰদেশ বিহাৰ মধ্যপ্ৰদেশ ঝাৰখণ্ড উৰিষ্যা আৰু ৱেষ্ট বেংগল ইয়াত মনত ৰাখিব আমাৰ অসমখন নাহে এই ছখন ষ্টেটৰ যিখিনি block আছে বেছিকৈ তাৰ ব্লকখিনি ইনক্লুড কৰা হৈছে the ABP is based on the aspirational district program that is ADP next Pradhan Mantri PVTG development mission the Pradhan Mantri PVTG development mission will be launched to improve the socio-economic conditions of the particularly vulnerable tribal groups PVTG অলপ আগতে মই আপোনালোকক কৈছো এইটো আহি পৰিব ৰিচিং দ্য লাষ্ট মাইল আমাৰ সপ্তঋষিৰ এটা ঋষি মানে সপ্তঋষিৰ এটা প্ৰায়ৰিটিৰ ওপৰত নো ওৱান টু বি লেফ্ট বিহাইণ্ড কাকোকে এৰি নাযাওঁ সকলোৰে ডেভেলপ কৰিম ৰাইট প্ৰধানমন্ত্ৰী's PVTG development mission to be launched financial assistance for sustainable micro irrigations in drought prone regions of Karnataka, 38,800 more teachers for 740 Ekalobya model residential school. মনত ৰাখিব Ekalobya model residential school মানে আমি পিছপৰা সকলৰ কাৰণে এই স্কুলখিনি আছে বিশেষকৈ য'ত ৰেচিডেন্সিয়েল মানে য'ত থাকি পেলাই আপোনাৰ ষ্টুডেণ্টছখিনিয়ে কি কৰিব পাৰিব শিক্ষা আহৰণ কৰিব পাৰিব এইখিনি এইটো কাৰণে অনা হৈছে যাতে আগতে কি হৈছিল যে স্কুলত দেখা পোৱা যায় যে বহুত এবচেন্স আছে ষ্টুডেণ্টছখিনি হয়তো ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে প্ৰব্লেম হয় বা পইচা সিমানখিনি নাই সেই যিখিনি আমাৰ পাছ হৈ থকা সকলৰ কাৰণে চ' তাতকে এনেকুৱা ধৰণৰ একলব্য মডেল ৰেচিডেন্সিয়েল স্কুল বনাই পেলাই তেওঁলোকক স্কুলতে থকা মানে থকা খোৱাৰ সুবিধা দি পেলাই তেওঁলোকক শিক্ষা দিয়া হয় একলব্য মডেল residential school free food grain to all Antyodaya and priority households for 1 year under PMGKY scheme free food grain দিয়া হ'ব
এইটো আমাৰ অন্তৰ্দয় আৰু প্ৰায়ৰিটি হোল্ডসকলক এবছৰৰ কাৰণে আমাৰ PAGKY যিটো স্কিম আছে তাৰ আণ্ডাৰত ভাৰতশ্ৰী মনত ৰাখিব এইটো এটা বহুতেই ইম্পৰ্টেণ্ট স্কিম আহিব পাৰে এইটো ভাৰতশ্ৰী মানে কি হৈছে আমাৰ যিখিনি এনচিয়েণ্ট ইনস্ক্ৰিপশ্যনছ আছিলে সেইখিনি ডিজিটাইজ কৰিবৰ কাৰণে উদ্দেশ্য ৰাখি পেলাই এই ভাৰতশ্ৰী স্কিমটো অনা হৈছে ভাৰতশ্ৰী স্কিম টু বি set up for digitization of ancient inscription বহুত এনেকুৱা ধৰণৰ ট্ৰাইবেল ইনস্ক্ৰিপশ্যন আছে বা বহুত এনেকুৱা ধৰণৰ এনচিয়েণ্ট ইনস্ক্ৰিপশ্যন যিবিলাক আমি সংৰক্ষণ কৰি ৰখাটো বহুতেই দৰকাৰ তাৰ কাৰণে ডিজিটাইজ কৰিলে সংৰক্ষণ থাকিব সেয়েহে অনা হৈছে ভাৰতশ্ৰী দেন আউটলে অফ PM আৱাস যোজনা এনহেন্স বাই 66% প্ৰধানমন্ত্ৰী ঘৰ আমাৰ যিখিনি ঘৰখিনি দিয়া হয় সেইটো আৰু ইনক্ৰিজ কৰা হৈছে 66% এতিয়া যে ক'লো PVTG কি হয় ইয়াত দেখিছে ডাঙৰকে এইটো যিটো বৃত্ত এই ডাঙৰ চাৰ্কলটো ট্ৰাইব দেখুওৱা হৈছে তাৰ ভিতৰত আছে আপোনাৰ চিডিউল ট্ৰাইব আৰু তাৰো ভিতৰত আছে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ ডেট ইজ PVDG মানে মই এইটো ক'ব বিচাৰিছো ট্ৰাইবসকলৰ ভিতৰত মানে ট্ৰাইবসকলৰ পৰা আহি পৰে চিডিউল ট্ৰাইব আৰু চিডিউল ট্ৰাইবৰ ভিতৰত যিসকল আৰু বেছি পিছপৰা বা আৰু বেছি ভালনাৰেবল যাক সংৰক্ষণ কৰাটো বহুতেই দৰকাৰ সেয়া হৈছে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ চ' এই PVTG মিছনৰ আণ্ডাৰত 15,000 কৰোৰ দিয়া হ'ব নেক্সট 3 yearsত আৰু তেওঁলোকৰ কাৰণে ভালনাৰেবল ট্ৰাইবৰ কাৰণে এইখিনি ফাণ্ড ৰিলিজ কৰা হৈছে এই ফাণ্ডছখিনি ক'ত স্পেণ্ড কৰা হ'ব ছেফ হাউচিং দিয়া হ'ব ক্লিন ড্ৰিংকিং ৱাটাৰ এণ্ড চেনিটেশ্যন দিয়া হ'ব এডুকেশ্যন হেল্থ এণ্ড নিউট্ৰিশ্যনক একচেছ দিয়া হ'ব ৰোডছ এণ্ড টেলিকম কানেক্টিভিটি দিয়া হ'ব ছাষ্টেইনেবল লাইভলিহুড অপৰচুনিটিজ দিয়া হ'ব Next scheme, Green Credit Program. This to be launched under the Environment Protection Act to encourage behavioral change and will incentivize environmentally responsible and sustainable actions by individuals, companies, and local bodies that will assist them in mobilizing additional resources for such activities. মানে আমাৰ গ্ৰীণ ক্ৰেডিট কাৰ্ড যিটো প্ৰগ্ৰেম হয় গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰেম এই গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰেমৰ আণ্ডাৰত এনভাইৰমেণ্টেল প্ৰটেকশ্যন এক্ট আপোনালোকে গম পায় এই প্ৰটেকশ্যন এক্টৰ আণ্ডাৰত এনেকুৱা ধৰণৰ বিহেভিয়াৰেল চেঞ্জ অনা হ'ব আমাৰ মানুহৰ যদি মনটো এনেকুৱা থাকে যি হওক আমি গছ কাটি পেলাই আমি ঘৰ বনাম ডাঙৰ ঘৰ বনাম সেনেকুৱা মাইণ্ডছেটটো থাকিলে নহ'ব বা গছ কাটি আমি ইয়াৰ ফেক্টৰী বনাম তাৰ ফেক্টৰী বনাম সেনেকৈ নহ'ব আমি যিমান পাৰোঁ আমাৰ যিটো পৰিৱেশ আমাৰ যি গছ গছনি আছে সেয়া সংৰক্ষণ কৰি পেলাই তাৰ লগত ডেভেলপমেণ্ট ৰাখিবলৈ যিখিনি আমি চেষ্টা ল'ম তাক আমি ক'ম সাষ্টেইনেবল ডেভেলপমেণ্ট বুলি ৰাইট গ্ৰীণ ক্ৰেডিট ডেভেলপমেণ্ট এই গ্ৰীণ ক্ৰেডিটৰ আণ্ডাৰত কি হ'ব সেইনেকুৱা ধৰণৰ বিহেভিয়াৰেল চেঞ্জ অনা হ'ব আৰু সেনেকুৱা ধৰণৰ এনভাইৰমেণ্টেলি ৰেছপনচিবল আৰু সাষ্টেইনেবল একশ্যন অনাসকলক ইনচেণ্টিভাইজ কৰা হ'ব তেওঁলোকক ৰিৱাৰ্ড দিয়া হ'ব ৰাইট চ' এইটো এটা বহুত ভাল প্ৰগ্ৰেম এইটো আহি পৰে আমাৰ সপ্তঋষিৰ গ্ৰীণ গ্ৰথ নামৰ ঋষি মানে প্ৰায়ৰিটিৰ আণ্ডাৰত মুভিং ফৰৱাৰ্ড টু achieve the climate goals green credit program to be launched to incentivize sustainable action যিমানখিনি সাষ্টেইনেবল একশ্যন হ'ব তেওঁলোকক ইনচেন্টিভাইজ কৰক পইচা দিয়ক ভালকে আৰু ডেভেলপ কৰক ৰাইট তেওঁলোকক ৰিৱাৰ্ড দিয়ক দেন PM Pranam to be launched to incentivize states and union territories to promote alternative ফাৰ্টিলাইজাৰ বিলাক যিবিলাক কেমিকেল ফাৰ্টিলাইজাৰৰ কাৰণে প্ৰদূষণ হয় বা আমাৰ পৰিৱেশ দূষিত হয় সেইবিলাকক কম ইউজ কৰিবৰ কাৰণে অনা হৈছে PM Pranam scheme then 500 new waste to wealth plans to be established under Govardhan scheme হয় Govardhan schemeৰ আণ্ডাৰত আমি জানো যে গোবৰৰ পৰা আমি বায়োগেছ বনাব পাৰোঁ ৰাইট সেইবিলাক ইউজ কৰিব পৰা হয় চ' এই ৱেষ্টৰ পৰা ৱেল্থ মানে যিখিনি পেলাই দিয়া বস্তু তাৰ পৰা আমি ভাল ৱেল্থ প্ৰডাকশ্যনৰ ওপৰত গুৰুত্ব দিব পৰাকৈ কিছুমান প্লেনছ বনাব পাৰোঁ ৰাইট সেই প্লেন সেনেকুৱা ধৰণৰ 500টা নতুন ৱেষ্ট টু ৱেল্থ প্লেনছ অনা হ'ব গোবৰ্ধন স্কিমৰ আণ্ডাৰত এষ্টাব্লিছ কৰা হ'ব এণ্ড মিষ্টিটো কি হৈছে আপোনালোকে গম পাইছে আমাৰ এইবাৰ যিটো ফৰেষ্ট ৰেকৰ্ডত আপোনালোকে দেখিছে চাগে মেনগ্ৰোভটো আমাৰ অলপ বাঢ়ি আহিছে মেনগ্ৰোভ কভাৰ তো বহুত ভাল কথা তো সেনেকুৱা তাৰ কাৰণে আৰু যাতে ভাল হয় মেনগ্ৰোভ যাতে প্লেণ্টেশ্যন কৰিব পাৰোঁ কাৰণ মেনগ্ৰোভ
মনত ৰাখিব মেনগ্ৰোভে আমাৰ যিখিনি কাৰ্বন হয়, ৰাইট, কাৰ্বন খিনি যিখিনি আমাৰ কাৰ্বন এমিশ্যন হয়, সেই কাৰ্বন খিনি ষ্টাক কৰিব পাৰে, সেই কাৰ্বন খিনি কি কৰিব পাৰে নিজৰ ওচৰলৈ আনি মানে এই যিখিনি কাৰ্বনৰ কাৰণে আমাৰ প্ৰদূষিত হৈ আছে বায়ুটো, সেইটো শুহি আনিব পাৰে। সেইটো কাৰণে মেনগ্ৰোভ বহুতেই দৰকাৰ। চ' মিষ্টিৰ আণ্ডাৰত কোষ্ট লাইন বিলাকত আৰু মেনগ্ৰোভ প্লেণ্টেশ্যন কৰা হ'ব, ৰাইট। চ' মনত ৰাখিব মেনগ্ৰোভ ফৰেষ্ট যিটো হয়, they are able to store 3 to 4 times more carbon than the forests which are found on land. মানে আমাৰ যিখিনি লেণ্ডত যিখিনি ফৰেষ্ট হয় তাতকৈ 3 পৰা 4 টাইমছ বেছিকৈ তেওঁলোকে কাৰ্বন চিকুৱেষ্ট্ৰেশ্যন কৰিব পাৰে, ৰাইট। চ' সেইটো কাৰণে মিষ্টি বহুত ইম্পৰ্টেণ্ট হৈ পৰে। সেইটো মিষ্টি অনা হৈছে মেনগ্ৰোভ প্লেণ্টেশ্যনৰ কাৰণে এলং কোষ্ট লাইন। দেন অমৃত ধাৰোহাৰ to be implemented over next years for optimal uses of wetlands. আপোনালোকে গম পায় আমাৰ গুৱাহাটীটো দীপৰ বিল আছে, ৰাইট, তেনেকৈ এনেকুৱা ধৰণৰ বহুত ৱেটলেণ্ড আছে। এই ৱেটলেণ্ডবিলাক সংৰক্ষণটো বহুতেই দৰকাৰী হয়, কাৰণ ইয়াৰ জৰিয়তেও আমি কাৰ্বন চিকুৱেষ্ট্ৰেশ্যনৰ লগতে আমাৰ বাৰ্ডছখিনি কনজাৰ্ভেশ্যনতো গুৰুত্ব দিব পাৰোঁ। চ' সেই তাৰ কাৰণে অনা হৈছে অমৃত ধাৰোহৰ to be implemented over next years for optimal uses of wetlands. এইখিনি আহি পৰে আপোনাৰ গ্ৰীণ গ্ৰথৰ আণ্ডাৰত। So about the green credit scheme, মই ক'লোৱেই MOEFCC, MOEFCC has issued the draft Green Card Program Implementation Rule 2023 under the Environment Protection Act 1986, and this Green Credits Program, Green Credit, okay? Green Credits Program has been launched under Mission Life. মই বহুতবাৰ আগতে আমাৰ APSC মেইনছ হোৱাৰ আগতেই মই আপোনালোকক মিছন লাইফৰ কথা বহুত কৈছিলোঁ, মনত আছে চাগে আপোনালোকৰ। মই তেতিয়াও বাৰে বাৰে কৈছিলোঁ যে তাৰ ওপৰত কুৱেশ্যন আহিব, হয় আহিলে, দেখিছে আপোনালোকে, হয়তো যিসকল লিখিছে গম পাইছে। কাৰণ মিছন লাইফটো বহুতেই ইম্পৰ্টেণ্ট। মই এইটো কাৰণে কোৱা নাই যে এয়া গভৰ্ণমেণ্টৰ ফালৰ পৰা ইম্পৰ্টেণ্ট, আমি সকলোৱে ইম্পৰ্টেণ্ট কিছুমান ষ্টেপছ ল'ব পাৰোঁ, ইণ্ডিভিজুৱেল ষ্টেপ, যাৰ জৰিয়তে আমি কনজাৰ্ভ কৰিব পাৰোঁ, আমাৰ এনভাইৰনমেণ্টটো প্ৰটেক্ট কৰিব পাৰোঁ। সেইবিলাকেতো আহি পৰে মিছন লাইফৰ আণ্ডাৰত। ফেনখন চলি আছে, চাপ'জ আপোনালোকৰ ৰুমত কোনো নাই, ফেনখন চলি আছে, দেখিছে আপুনি, বন্ধ কৰি পেলাই গুচি যাওক, ৰাইট। লাইটটো এনেই জ্বলি আছে, লাইটটো বন্ধ কৰি দিয়ক। এচিটো আপুনি 20 কৰি ৰাখিছে, দৰকাৰ নাই সিমান, চাপ'জ 22 ৰাখিলেও হৈ যায়, বা 18 ৰাখিছে, 22 ৰাখিলেও হয়, 22 ৰাখক। এইবিলাক আহি পৰে মিছন লাইফৰ আণ্ডাৰত। চ' এই গ্ৰীণ ক্ৰেডিটছ প্ৰগ্ৰেমটো লঞ্চ কৰা হৈছে মিছন লাইফ ফৰ এনভাইৰনমেণ্টৰ আণ্ডাৰত। দ্য ড্ৰাফ্ট হেজ প্ৰপ'জড জেনেৰেশ্যন এণ্ড ট্ৰেডিং অফ গ্ৰীণ ক্ৰেডিটছ। নেক্সট আহি গ'ল PM প্ৰণাম, ইতিমধ্যে ক'লোৱেই, PM প্ৰগ্ৰেম ফৰ ৰিষ্টৰেশ্যন, এৱাৰনেছ, নৰিছমেণ্ট and amelioration of Mother Earth, that is PM Pranam, will incentivize states and union territories to promote the balanced use of chemical fertilizers and alternative fertilizer. Chemical fertilizers খিনি uses to balance কৰিব কাৰণে, একেবাৰেতো একদম কমাই দিব নোৱাৰি ন। শ্ৰীলংকাৰ ক্ষেত্ৰত কি হ'ল আপোনালোকে গম পালেই, ডাইৰেক্ট যদি আপুনি অৰ্গেনিকলৈ যাব মাৰে, নাই অৰ্গেনিক হ'ব লাগিব, ছিকিমে যেনেকৈ হৈছে, বা লাহে লাহে এটা পাইলট বেচিছত হ'ব লাগিব, ৰাইট। চ' এই কেমিকেল ফাৰ্টিলাইজাৰ্ছখিনি ইউজেছটো কম কৰিবৰ কাৰণে, বেলেঞ্চ কৰিবৰ কাৰণে আন ফাৰ্টিলাইজাৰৰ লগত এই PM প্ৰণাম স্কিমটো অনা হৈছে। চ' ৰিচেণ্টলি দ্য কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ, এই কমিটিখিনি মনত ৰাখিব কিন্তু কোনে লাউঞ্চ কৰিছে, মই যিখিনি কৈ গৈছোঁ আহিব এইখিনি পৰীক্ষাত। কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ CCEA এপ্ৰুভ দ্য PM প্ৰণাম স্কিম. Pranam stands for Prime Minister's Program for Restoration, Awareness Generation, Nourishment and Amelioration of Mother Earth. টাৰ্মটো বহুত ইম্পৰ্টেণ্ট, মই আকৌ এবাৰ কৈ দিছোঁ। PM বা Prime Minister's Program for Restoration, Awareness Generation, Nourishment and Amelioration of Mother Earth. PM Pranam was first announced in 2023-24 budget by the Union government. This scheme would promote use of nutrient-based biofertilizers for sustainable agriculture, and it would have a total outlay of 3,70,128.7 crore. So biofertilizer, nutrient-based biofertilizer বেছি গুৰুত্ব দিয়া হ'ব, এইবিলাক প্ৰমোট কৰা হ'ব ইউজ কৰিবলৈ। The scheme is aimed at saving the soil and promoting the sustainable balanced use of fertilizer, and it involved the participation of state governments also. 70% of the grant provided under the scheme can be used for asset creation related to the technological adoption of
alternate fertilizers and alternate fertilizer production units at the village, block and district levels. Chemical fertilizer সলনি বায়োফাৰ্টিলাইজাৰ সেইবিলাক প্ৰডিউচ কৰিবৰ কাৰণে সেইবিলাক প্ৰডিউচৰ ক্ষেত্ৰত এছেট প্ৰডিউচ ক্ৰিয়েশ্যনৰ কাৰণে এই 70% গ্ৰান্ট ইউজ কৰা হ'ব এই স্কিমৰ আণ্ডাৰত দিয়া পুৰা গ্ৰান্টৰ পৰা, ৰাইট? নেক্সট, অমৃত ধৰোহৰ কলোৱে ইতিমধ্যে. This is a scheme that will be implemented over the next 3 years to encourage optimal use of wetlands and enhance biodiversity, carbon stock, and ecotourism opportunities and income generation for local communities. আকৌ এবাৰ কৈছো কিহৰ কাৰণে? Optimal use of wetlands, biodiversity enhance কৰিবৰ কাৰণে, carbon stock and ecotourism opportunities আনিবৰ কাৰণে, আৰু local communities সকলক ইনভলভ কৰা তেওঁলোকৰ ইনকাম জেনেৰেশ্যনৰ কাৰণে এই অমৃত ধৰোহৰ স্কিম অনা হৈছে. So this scheme encourages optimal use of wetlands, enhance biodiversity, carbon stock, ecotourism opportunity. MISTI কথা কলে, MISTI stands for মনত ৰাখিব Mangrove Initiative for Shoreline Habitats and Tangible Incomes. আকৌ এবাৰ কৈছো, MISTI stands for Mangrove Initiative for Shoreline Habitats and Tangible Incomes to promote or to take up for mangrove plantation along the coastline on salt pan lands. Next, Mahila Samman Basat Patra. So কি হৈছে যে for commemorating Azadi Ka Amrit Mahotsav, a one-time small saving scheme. So Mahila Samman Bharat Basat Patra মানে হৈছে এটা scheme, এটা one-time small saving scheme that will be made available up to March 2025. March 2025 লৈকে এই one-time small saving scheme to থাকিব. This will offer a deposit facility of up to rupees 2 lakhs at a fixed interest rate of 7.5% with a partial withdrawal option. Partial withdrawal option থাকিব 2 লাখ টকাৰ আপোনালোকে কি কৰিব পাৰিব ডিপোজিট কৰিব পাৰিব 2 লাখলৈকে এটা ফিক্স ইন্টাৰেষ্ট থাকিব 7.5% আৰু বিচাৰিলে উইথড্ৰ কৰিব পাৰিব এই মহিলাসকলৰ কাৰণে আছে মহিলা সন্মান বচত পত্ৰ a one time small saving scheme available up to March 2025 with an interest up of 7.5%, deposit facility up to 2 lakhs. That is the fixed interest rate of 77.5%. Ekhini ebaৰৰ scheme khini, right? কিন্তু এনেকুৱা নহয় যে এইখিনি স্কিমে চলি থাকি আছে মানে এইখিনি স্কিম হে থাকিব আগৰ পৰা কন্টিনিউ যিখিনি হৈ আছে সেইখিনিটো থাকিব, right? Auction some continuing scheme or কথা আমি জানো Start Up India Seed Fund Scheme. Start Up India Seed Fund Scheme, CSISFS. So Department for Promotion of Industry and Internal Trade. মনত ৰাখিব DPIIT মানে হৈছে Department for Promotion of Industry and Internal Trade. এটো আহি পৰে Ministry and Commerce and Industry under EA create korise ki Startup India Seed Fund Scheme with an outlay of 945 crore Indian rupees to provide financial assistance to early stage startup. যিবিলাক একদম early stage of startup সেইবিলাকক fund provide কৰিব এই DPIIT এই particular Startup India Seed Fund Scheme, right? আৰু ইয়াৰ কথা যদি আমি আৰু ভালকৈ জানিব বিচাৰো এটো এটা action plan with 19 action points for the startup initiative that was unveiled by the Honorable Prime Minister on January 16, 2016. The Government of India launched Startup India Seed Fund Scheme 2021 to foster the growth of startup in India. এই Startup India initiative to 2016 চনতে অনা হৈছিল জানুৱাৰী 16, right? 2016 চনৰ হয় কিন্তু 2021ত এই কি অনা হল Startup India Seed Fund Scheme. যাৰ জৰিয়তে কি হয় startup-ৰ initial stage-ত থকাখিনি ফান্ড প্ৰভাইড কৰা হৈছে. Preference should be given to startup creating innovative solutions to sectors like that will give some social impact. Waste management, water management, financial inclusion, education, agriculture, food processing, biotechnology, healthcare, energy, mobility, defense, space, railways, oil and gas, textiles. এইবিলাক sector যিবিলাকে startup খুলিছে তেওঁলোকক দিয়া হ'ব পইচা. The seed fund will be disbursed to eligible startup through eligible
ইনকুবেটৰ্ছ এক্ৰছ ইণ্ডিয়া। এই যেতিয়া ষ্টাৰ্টআপ খোলে ন, ষ্টাৰ্টআপবিলাকক ইনকুবেট কৰে বা তেওঁলোকক প্ৰমোট কৰে বা তেওঁলোকক ইন্ট্ৰডিউচ কৰা সেই ইনকুবেটৰবিলাকে, সেই ইনকুবেটৰৰ জৰিয়তে এই ফাণ্ডবিলাক দিয়া হ'ব। গম পালে? DPIITৰ ষ্টাৰ্টআপ ইণ্ডিয়া চিড ফাণ্ড স্কিম 945 crore. Now next, আয়ুষ্মান সাহাকাৰ স্কিম লঞ্চ কৰা হৈছিল 2020 চনৰ অক্টোবৰ 19। কি হয়? এ স্কিম of NCDC for financial assistance to cooperatives and holistic healthcare infrastructure, education and services. So Honorable Prime Minister launched this National Digital Health Mission on 15 August 2020 to assist provision of affordable and holistic healthcare for hospitals, healthcare education facilities by cooperative societies, to assist promotion of Ayush facilities by cooperative societies, and to assist cooperative societies meet the objectives of national health policy, and to assist cooperative society participate in the National Digital Health Mission, and to assist cooperative societies provide comprehensive healthcare including education services, insurance, activities related there. মনত ৰাখিব মাত্ৰ যে এই আয়ুষ্মান সহকাৰ স্কিমটো অনা হৈছে প্ৰথম কথা NCDC, নেশ্যনেল কোঅপাৰেটিভ ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ দ্বাৰা। ইয়াৰ পাৰ্পজটো হৈছে টু এক্সটেণ্ড টাৰ্ম লোনছ টু প্ৰস্পেক্টিভ কোঅপাৰেটিভছ ফৰ দ্য ছেটিং আপ অফ হেল্থ কেয়াৰ ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ, এডুকেশ্যন এণ্ড ছাৰ্ভিচেছ। হেল্থ কেয়াৰ ৰিলেটেড যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা হ'ব, এডুকেশ্যন ছাৰ্ভিচেছ, সেইবিলাকত পইচা দিয়া হ'ব, কোঅপাৰেশ্যনৰ কাৰণে লোন দিয়া হ'ব। ইয়াৰ আণ্ডাৰত আহি পৰে আপোনাৰ যুৱা সহকাৰ স্কিম, that is also an initiative of NCDC to encourage youth entrepreneurs into startups in the cooperative sectors by providing them cheaper loans. কৈছে ইয়থসকলক বেছি গুৰুত্ব দিয়া হৈছে। চ' এই যুৱা সহকাৰ স্কিমত ইয়থ ইণ্টাৰপ্ৰিনৰসকলক ষ্টাৰ্টআপ খুলিবলৈ গুৰুত্ব দিয়া হ'ব, মানে প্ৰমোট কৰোৱা হ'ব। কোনটো ছেক্টৰত? অবভিয়াছলি আমাৰ হেল্থ কেয়াৰ ছেক্টৰত। Now, এই যে NCDC কি হয় এইটো? It was established by an act of 1963. So this is a statutory corporation under Ministry of Agriculture and Farmers Welfare. So এয়া হৈছে আয়ুষ্মান সহকাৰ স্কিম, cooperation on holistic healthcare, infrastructure, education and service. Next to হৈছে প্ৰধানমন্ত্ৰী অন্নদাতা আয় Sanrakshan Abhiyan, that is PM ASA, Pradhan Mantri Annadata Aay Sanrakshan Abhiyan, PM ASA scheme. তিনটা ক্ষেত্ৰত ইয়াত ফোকাস কৰা হৈছে। Price support scheme, PPS, price deficiency payment scheme, PDPS, and pilot of private procurement and stockist scheme, PPPS. So price support scheme, PSSS. What is this exactly? This price support scheme, this is a physical procurement of pulses and oilseeds and copra to be done by the central nodal agencies along with the state government. The central government to bear procurement expenditure and losses due to procurement up to 25% of production. মানে price support scheme to adat কি হ'ব? এই pulses খিনি হৈ গ'ল, pulses গম পাইছে, দাইলৰ কথা কৈছো, দাইল জাতীয় মাহৰ কথা কৈছো, oil seeds, copra, এইবিলাক পাৰ্চেছ কৰিবৰ কাৰণে এটা সাপোর্ট স্কিম ৰখা হৈছে। মানে আপোনাৰ কি বুলি কোৱা হৈছে যে চেন্ট্ৰেল গভৰ্ণমেণ্টে কি ক্লিয়াৰ কৰিব? প্ৰকিউৰমেণ্ট অফ এক্সপেণ্ডিচাৰ এণ্ড লছেছ ডিউ টু প্ৰকিউৰমেণ্ট আপ টু 25% অফ প্ৰডাকশ্যন, 25%, প্ৰডাকশ্যনৰ 25% প্ৰকিউৰমেণ্ট কৰিব, ৰাইট? তাৰ লছক যিখিনি হৈছে সেইখিনি চেন্ট্ৰেল গভৰ্ণমেণ্টে বিয়াৰ কৰিব প্ৰাইচ সাপোর্ট স্কিমৰ। দেন প্ৰাইচ ডেফিচিয়েঞ্চি পেমেণ্ট স্কিম that will cover all oilseeds for which MSP is notified. Farmers will get direct payment of the differences between the MSP and the selling price. Price deficiency payment scheme মানে হৈছে কি কৰিব? Oilseeds বিলাক কভাৰ কৰিব য'ত for which MSP is notified, MSP যাৰ কাৰণে দিয়া আছে মিনিমাম সাপোর্ট প্ৰাইস, আৰু পেমেণ্ট আমাৰ যিখিনি মানে এটা ডিফাৰেন্স থাকিব MSP আৰু সেলিং প্ৰাইসৰ মাজত, সেই ডিফাৰেন্সটো দিয়া হ'ব ডাইৰেক্ট পেমেণ্টৰ যোগেদি ফাৰ্মাৰসকলক price deficiency payment scheme under. Then pilot of private procurement and stockist scheme, PPPS, participation of private sector in procurement operation to be piloted for all states have the option to roll out the scheme on
pilot basis in selected district and APMCs involving private stockists. Private hokolok মানে private কি কৰা হ'ব sector participation কৰিবলৈ promote কৰা হ'ব. So a PPP price support scheme, price deficiency payment scheme, আৰু pilot for private procurement and stockist scheme এইটো অনা হৈছে আমাৰ PM আসাস আন্ডাৰত প্ৰধানমন্ত্ৰী अन्नदाता आय संरक्षण अभियाনৰ আন্ডাৰত. Then sustainable alternative towards affordable transportation. মানে হৈছে SATAT, SATAT. October 2018 launch কৰা হৈছিলে Sustainable Alternative Towards Affordable Transportation, a new revolution in transportation fuel, compressed biogas. মনত ৰাখিব এই যে Sustainable Alternative Towards Affordable Transportation আছে হেতু কোট ফোকাস কৰা হৈছে ৰিভলিউশন এটা আনিব লাগিব আমি এই ট্ৰান্সপোৰ্টেশন ফুয়েল বিলাকক কম্প্ৰেসড বায়োগেছ আনি পেলাই. সো boosting availability of alternative fuel. আমি তো সদায় যিখিনি ক্ৰুড অয়েল আছে সেইখিনি ওপৰতে গুৰুত্ব দিপন মানে সেইখিনি ওপৰতে ডিপেন্ড কৰি থাকিব নোৱাৰো কাৰণ ক্ৰুড অয়েল কিন্তু শেষ হৈ আছে. আগতে আমি আপোনালোকৰ মনত আছে চাগে অসমত কিমানখিনি আছিলে আমাৰ ক্ৰুড অয়েল, এতিয়াতো কম হৈ গৈছে, ৰাইট? সো মানে ক'বলৈ গ'লে যিখিনি আপোনাৰ পৃথিৱীৰ ভূখণ্ডৰ পৰা আমি যিখিনি তেল আছে সেইখিনিৰ ওপৰতে আমি ডিপেন্ড কৰি থাকিব নোৱাৰো, তাৰ অল্টাৰনেট আনিব লাগিব, সেইটো ওপৰতে ফোকাস কৰি পেলাই এই সাতাতটো অনা হৈছে. আৰু ইয়াত বুষ্টিং এভেইলেবিলিটি অফ অল্টাৰনেট ফুয়েল 5000 CBG মই কৈছো ন কম্প্ৰেস বায়োগেছৰ ওপৰত ফোকাস কৰা হৈছে. সো 5000 CBG plans to be means established by 2023-24, then 15 MMT CBG production, 75,000 direct employment opportunities, enhancing income of farmers. So income farmer income বাহিবৰ কাৰণে আপোনালোকে গম পায় যে বায়োগেছ আমি ক'ৰ পৰা কৰোঁ, বায়োগেছ কাৰণে ফাৰ্মাৰ সকলক আমি ইনভলভ কৰাব পাৰো আৰু এমপ্লয়মেন্ট অপৰচুনিটিজ আনিব পাৰো. সো 5000 CBG বা compressed biogas plants established কৰাই 15 MMT CBG production ওপৰত এই sustainable alternative towards affordable transportation এই particular scheme তে ফোকাস কৰিছে. So from biomass to advanced biofuel and bioproducts, এই step kita মনত ৰাখিব sustainability, produce biomass for biofuels and bioproducts with minimal to positive impact on the environment, improve plant biomass development, develop crops with cell walls, optimized for deconstruction and conversion to biofuels and bioproducts, and biomass breakdowns, মানে deconstruction and separation, biomass breakdown, improve enzymes and microbes that break down the biomass into sugar and lignin, then conversion, biofuel and bioproduct synthesis, engineers metabolic pathway in microbes to produce biofuels and bioproducts. এই স্টেজখিনি থাকিব sustainability, improve plant biomass, body construction and separation, then conversion. ইমানখিনি মনত ৰাখিব নোৱাৰিলেও মনত ৰাখিব CBG ওপৰত বা compressed biogas ওপৰত প্ৰমোশনৰ ওপৰত ধ্যান দিয়া হৈছে ইয়াত. Then Mission Sagar is an COVID-19 relief initiative that was launched to provide essential aid and supplies to endemic hit countries in the Indian Ocean region, launched by the Ministry of External Affairs in May 2020. This is a humanitarian, Mission Sagar is a humanitarian and international outreach program. So a Mission Sagar involved as our INS Kesari. So INS Kesari on special mission to deliver COVID-19 assistance, including medicines, medical personnel, food items to 5 Indian Ocean partner. Our 5 Indian Ocean partner. Hikon monorakibo, Maldives, Mauritius, Madagascar, Comoros, and Seychelles. Maldives, Zotami Soho, 600 tons of food items issue. Mauritius, COVID-related essential medicines and a special consignment of Ayurvedic medicines along with a medical assistant team. Madagascar, COVID-related essential medicines including ACQ tablets. Comoros, COVID-related essential medicines including ACQ tablets along with a medical assistance team. Then Seychelles, COVID-related essential medicines. Mission Sagar, Maldives, Mauritius, Madagascar, Comoros, and Seychelles. ইয়াৰ পাছৰ স্কিমখিনি মই ভাবো নেক্সট লেকচাৰত লৈ আনো, তেতিয়া বেছি ভাল হ'ব. আপোনালোকে এই লেকচাৰটোৰ Part-1 মই এতিয়া ৰিলিজ কৰি দিম, Part-2 টো আজিয়ে পাই যাব আবেলিলৈ.
পাৰ্ট 1টো তেতিয়ালৈকে পঢ়ি ৰাখক, পাৰ্ট 2টো মই আজি পাছবেলালৈ লৈ আনি আছো। এই স্কিমখিনি বহুত বেছি ইম্পৰ্টেণ্ট, সকলোৱে জানিব লাগে। যেনেকৈ মই অসমৰ স্কিমখিনিৰ কথা ডিছকাছ কৰিছিলোঁ, ইম্পৰ্টেণ্ট আছাম গভাৰ্ণমেণ্ট স্কিম, তেনেকৈ আমাৰ ইম্পৰ্টেণ্ট চেণ্ট্ৰেল গভাৰ্ণমেণ্ট স্কিমৰ আণ্ডাৰত এই গোটেইখিনি মই যিমানখিনি পাৰোঁ, এইটো নকওঁ যে গোটেইখিনি ইনক্লুড হ'ব, কাৰণ বহুত আহি থাকে, ৰাইট? কিন্তু যিখিনি চকুত পৰা স্কিম বা যিখিনি এক্সামিনাৰৰ চকুত পৰা স্কিম, সেইখিনিতো মনত ৰাখিব লাগিব। চ' সেইখিনি কোচিছ কৰা, আমাক চেষ্টা কৰিছোঁ আমি, যাতে 80 to 90% সেনেকুৱা ধৰণৰ স্কিমছখিনি আপোনালোকে জানে। চ' ইয়াৰ পাৰ্ট 2 আনি আনিছোঁ, ছেকেণ্ড পাৰ্ট 2 আবেলিলৈ। তেতিয়ালৈ এইখিনি পঢ়ক। ধন্যবাদ।